নমস্কার বন্ধু বান্ধবী সকল, আপোনালোকক সকলোকে মই ইউটিউব চেনেল জুন কালেকশনলৈ স্বাগতম জনাইছো। আজি মই আপোনালোকৰ বাবে লৈ আহিছো পলি সিল্ক মেখেলা চাদৰ হেভি বিপি সাইড পাৰি। যদি কোনোবাই কিনিব বিচাৰে, তলত ডিস্ক্ৰিপশ্যন বক্সত মই হোৱাটছএপ গ্ৰুপৰ লিংক আৰু কণ্টেক্ট নম্বৰ দিয়া আছে, ইয়াৰে যোগাযোগ কৰিব পাৰিব। ধন্যবাদ বন্ধু বান্ধৱীসকল ভিডিঅ'টো চোৱাৰ বাবে। ভিডিঅ'টো চাই যদি ভাল লাগিছে তেন্তে লাইক কৰিব, আৰু যদি আমাৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।